হেল্ল' ফেমিলি, আশাকৰ সকলোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে আপোনালোকৰ কি মানে মোবাইলৰ কী বটন যেনেকৈ মই ছেট কৰিছোঁ ফটো, সেনেকৈ কেনেকৈ নিজৰ ফটো বা যিকোনো বস্তুৰ ফটো ছেট কৰিব। আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আৰু আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলেগত প্ৰেছ কৰিব নাপাহৰিব। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা কীবোৰ্ড অ'পেন হোৱা, যিকোনো যেনেকৈ গুগল ক্ৰোম, হোৱাটছআপ, ফেচবুক, যিকোনো এটা বস্তু অ'পেন কৰি ল'ব, অ'পেন কৰি ল'ব। যেনেকৈ মই গুগলটো কৰি লৈছোঁ, যেনেকৈ মোৰটো ছেটিং আছে, সেনেকৈ কেনেকৈ বা চেঞ্জো কৰিব পাৰিব। আপোনালোকে কীবোৰ্ডটো অ'পেন কৰাৰ লগে লগে আপোনালোকে চাব পাৰিব, আপোনালোকে ইয়াত এটা ছেটিং বুলি অপশ্যন থাকিব, যেনেকৈ মোৰ ইয়াত আছে। ছেটিং অপশ্যনটো ক্লিক কৰি দিব, ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব পাৰিব কেইটামান অপশ্যন খোল খাইছে। আপোনালোকে ওপৰত চাব পাৰিব এটা থিম বুলি আছে, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰিলে আপোনালোকে ইয়াৰ পৰা মোবাইল আগতে ফিক্স থাকে এইকেইটাও লগাব পাৰে, এইকেইটা চাব পাৰি আছে, এইকেইটাও লগাই ল'ব পাৰে বা ডাউনলোড কৰি ইয়াত ডাউনলোডো কৰিব পাৰে, ডাউনলোড কৰি লগাই ল'ব পাৰে। আপোনালোকে যিহেতু মই কৈছোঁ নিজৰ ফটো বা যিকোনো পচন্দৰ ফটো লগাব, সেইবাবে আপোনালোকে এই প্লাছ বুলি এটা আইকন আছে যে প্ৰথমে তাতে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নিজৰ গেলাৰীলৈ গুচি যাব। তাৰপৰা আপোনালোকে যোনটো পচন্দ লাগে সেইটো ফটোটো চাই আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপুনি ইয়াৰ ফটোটো অলপ মিলাব লাগে, অলপ মিলাই ল'ব ফটোটো, মিলাই আপোনালোকে নেক্সট বুলি অপশ্যন আছে যে তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত 40% যে ওপৰত চাব পাৰিছে, এইটো মানে নিজৰ ফটোটো বেছি লাইটিংকৈ আহিব। যদি 100 কৰি দিয়ে, অলপ 0 কৰি দিলে আপোনালোকৰ কীবোৰ্ডটো চাব কোলাকৈ আহি যাব। এইটো আপুনি 70 ৰাখিব পাৰে, কাৰণ আপোনাৰ কীবোৰ্ডৰ লিখাকেইটা বি চাব পাব লাগিব, সেইবাবে আপুনি 70 এনেকৈ ৰাখিব পাৰে। তাৰপিছত আপুনি ডন কৰি দিব। ডন কৰিলে আপুনি ইয়াত চাব হৈছে কীবোৰ্ড বৰ্ডাৰ্ছ, আপুনি যদি এইটো টিকটো লগাই দিয়ে এইটো কীবোৰ্ডৰ যে বৰ্ডাৰকেইটা আহিছে কীকেইটাত, সেইকেইটা আপোনালোকে লাগি যাব। যদি এইটো অফ কৰি দিয়ে কীৰ বৰ্ডাৰকেইটা আঁতৰি যাব। তাৰপিছত আপোনালোকে কি কৰিব লাগে, আপোনালোকে তলত চাব এপ্লাই বুলি, অকল তাত এপ্লাই অপশ্যনটো ক্লিক কৰি দিলে হ'ল। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আপোনাৰ ইয়াত টিক মাৰ আহিছে, আপোনালোকে বেক যাব। বেক গৈ মই বেক গৈ আছোঁ, আকৌ যিকোনো ব্ৰাউজাৰটো অ'পেন কৰি বা যিকোনো বস্তু গৈ কীবোৰ্ডটো পুনৰ চেক কৰি ল'ব। মোক গুগলটো অ'পেন কৰি চেক কৰি চাওক, মোৰ ছেট হৈ গ'ল। আপোনালোকে এনেকুৱাকৈ ছেট কৰি ল'ব পাৰে। আকৌ কৈছোঁ ভিডিঅ'টো চাই ভালেই পাইছে, পুনৰ আকৌ কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আৰু আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলেগ এণ্ট্ৰি প্ৰেছ কৰিব নাপাৰিব। পুনৰ আৰু এখন লগ কৰোঁ নতুন ভিডিঅ'লৈ। ধন্যবাদ।